খুলিছে আর এটা কেফে বহুত ডাঙরকে খুলিছে আর এইটোই জুনাইট প্রথম কেফে হয় অর্বান কেফ বর্ণালী পাই আজি বার্থডে পার্টি আছিলে বার্থডে মানে বার্থডে পার্টি কিতেবা হল পার্টিটো আজি দিছে অর্বান কেফে এই ফালে আমি এটা অর্বান কেফে গই আছো সিঁড়ি উপর টক টক কে গই গই দ্বিতীয়খন আর মই আপোনালোকক ভিতর ডেকোরেশন টু দেখাই আছো আর কি কি খাম সেটো আপোনালোকক দেখাই আছো এই ফালে আমার ডিটি কভার আৰু ইয়াত আপুনি বস্তু ল'ব পাৰে ইয়াত সব বস্তু এভেইলেবল আছে আৰু ইয়াত আইচক্ৰীমো পায় কেন্ডি সব ইফালে আমাৰ আহি গ'ল মোমো ফ্ৰাইড ৰাইচ আৰু চিকেন নুডলছ আৰু চিলি পনীৰ ফ্ৰাইড ৰাইচ আৰু মোমো চিকেন মোমো আহি গ'ল ফিলিং কওক ফিলিং কেনেকুৱা ভালে আছে মোৰ খাই কটক এনেও কেনেকুৱা কি কিটা পালা তুমি অঁ উইংছ অফ ফায়াৰ পালা কেনেকুৱা লাগিছে কৰি ভাল লাগিছে নেকি তুমিতো উইংছ অফ ফায়াৰ পাইছিলা বিষ্ণু ৰাভা দিৱসত এতিয়া আমাৰ ভাত খাই এতিয়া আমাৰ খাই পিনি হৈ গ'ল আৰু চবেই এতিয়া ওলাই আছে ফালে চাওকচোন পালেহি আৰু মায়ে বোলে পাৰ্লাৰত যাব তুমিও পাৰ্লাৰত যাম মায়ে কিবা কৰি আছে মামি এয়া মা আৰু মই আহি আছো বিফৰ বিউটি পাৰ্লাৰত খাই আছো পাৰ্লাৰখন কেনেকুৱা হয় লুকটো এনেকুৱা হৈ আছে আৰু চুলি কটাৰ মাজত কেনেকুৱা হ'ব আপোনালোকক দেখাই আছো চুলি ফেচ ৱাশ্ব কৰি হৈ গ'ল আৰু এতিয়া মায়ে হেয়াৰ কাটিং কৰিব চুলি কাটিবৰ কাৰণে তিনি চাৰি ভাগমান কৰি লৈছে
এনেকা লাগিছে মা তোমা বহুত আছো তোমাক কেনেকা লাগিছে হাই ফ্রেন্ডস আমার ঘর আজি বিকাশ দাদা আর পপমই এটা আহিছে গান শিখিব কানে শিখাব কানে পপমই গান গিব লাগিব এই গরম বলে পপঙা খা কেঁচুয়া লাগ খুব আছে।